এয়া মই আমৰ আচাৰ বনাবলৈ লৈছোঁ। আমখিনি শুকুৱাই লৈছিলোঁ আৰু এনেকৈ গৰম তেলত অলপমান ভাজি লৈছোঁ। তাৰপাছত ৰেড চিল্লি, তাৰপাছত জিৰা গুড়া, তাৰপাছতে দিছোঁ ধনিয়া পাউডাৰ, তাৰপাছত আকৌ এড কৰিছোঁ এটা মাছালা আৰু তাৰপাছত এয়া ধুনীয়াকৈ ভাজি ল'লোঁ। ভাজি লোৱাৰ পিছত হৈ গ'ল আমৰ আচাৰ। আৰু এইখিনি সদায় ৰ'দত দিব লাগিব আৰু তেল গৰম কৰি কিনে দিব লাগিব।